আমি এটো এটা উৎপাদন কৰিছো আৰু ইনোভেশন কৰিছো আৰু প্ৰডাক্ট এনেকে ডিজাইন কৰি ওলাই লৈ আছো তেতিয়া আমাৰ কমপ্লিট টিম তোমাৰ লগত এই বস্তুটো বহুত বেছিকে যিমান পাৰাটো পাব্লিচাইজ কৰিব লাগে কেলে কৃষকসকলৰ লাভ হ'ব যদি যেনেকে এতিয়া আমি ইনিচিয়েলি কিছুমান 100 কাষ্টমাৰ খুব ভাল স্কিম দি আছো ডাঙৰ এটা কেলে তেওঁলোকৰ ইউজ কৰক ইউজ কৰিলে তেওঁলোকৰ গম পাব ফাইনেন্সৰ ছাপোৰ্ট দি আছো লগে লগে ফাইনেন্স কৰি আছো এইটো পেচেণ্টটো চ' আমাৰ কৃষক বন্ধুসকলক যাৰ যি এইটো লাগে যন্ত্ৰ পাতি লাগে এইটো তেওঁলোকৰ প্ৰডাকশ্যন বঢ়াবৰ কাৰণে লগে লগে আমাক এপ্ৰ'চ কৰিব পাৰিব লগে লগে আমাৰ ফাইনেন্স এইটো আমাৰ নিজৰ ফাইনেন্স কোম্পানী যি আছে ফাইনেন্স কৰিব আৰু তেওঁলোকৰ নিজৰ ঘৰতকৈ 85,000 টকা অকল ডাউন পে'মেণ্ট দিলে তেওঁলোকে লৈ যাব এই বস্তু গোটেই আমাৰ আমাৰ নেটৱৰ্ক থ্ৰু দি পাব্লিচাইজ কৰিব লাগে মানুহবিলাক ডেমনষ্ট্ৰেট কৰিব লাগে আৰু য'তে কি আমাৰ কৃষক বন্ধুসকলৰ বিচাৰে গৈ তেওঁলোকৰ পথাৰত কাম কৰি দেখাই দিব লাগে ইভেন আমাৰ যি এতিয়া কিছুমান কৃষক বন্ধুসকলৰ আমাৰ পৰা কিনিছে আৰু কিছুমান 100 আৱাৰ্ছ চলাইছে তেওঁলোকৰ খুবেই ভাল পাইছে তেওঁলোকৰ নম্বৰ দি দিব লাগে মানুহবিলাক এইটো নম্বৰ ল'লে গম পাব কথা পাতিলে যে আমি যি বস্তুটো বনাইছোঁ এইটো খুব ভাল বস্তু হয় নে কিবা এটা কমজুৰি হয় তেতিয়া গম পাব যেতিয়া ভাল হয় যেতিয়া তেওঁলোকে ভাবিব যে এইটো সবতকৈ ভাল হয় তেতিয়া নিশ্চয় আমাক তেওঁলোকৰ চান্স দিব বিজনেছ কৰিবলৈ এইটো ইম্প্ৰুভ মডেলত নতুন হেডলাইট মাল্টিফোকাল হেডলাইট ব্লেডৰ কালাৰ আপোনাৰ গ্ৰীণ কালাৰ এইটো সেউজীয়া এইটো কালাৰৰ ব্লেড আমি দিছোঁ ৰেড ৰঙা আৰু সেউজীয়া যথেষ্ট ধুনীয়া লাগিছে আৰু ইঞ্জিনটো আপোনালোকে চাব এইটো ব্লেক কমপ্লিট ব্লেক নৰ্মেলি বেলেগ পাৱাৰ টিলাৰবিলাকত আপোনাৰ চিলভাৰ কালাৰ এটা হোৱাইট কালাৰ এনেকুৱা টাইপৰ থাকে গতিকে ব্লেডটো মই পিছফালৰ পৰা এবাৰ আপোনালোকক ক্লজ ভিউ এটা দিছোঁ আপোনালোকে ভাল পাব এইটো কালাৰ কম্বিনেশ্যন যথেষ্ট ভাল টায়াৰ ইম্প্ৰুভ ডাঙৰ টায়াৰ বহি চলালে এতিয়া কোনো ধৰণৰ কোনো অসুবিধা নাপাব চিলভাৰ কালাৰৰ এইটো দিছোঁ ছিট এডজাষ্টাৰৰ ৰডটো এইটো চেঞ্জ হৈছে এইবাৰ এইটো ছিট বহি চলাব কুমাৰ ইঞ্জিনিয়াৰিং ডিজেল পাৱাৰ টিলাৰ মডেল 888D মোবাইল ফ্ৰী ফাষ্ট চাৰ্ভিচিঙৰ টাইমত ঘৰত ডোৰ টু ডোৰ চাৰ্ভিচ চাইলেঞ্চাৰ নতুন ইম্প্ৰুভ চাইলেঞ্চাৰ ছাউণ্ডো বৰ মিঠা হৈছে এতিয়া আগতকৈ ইম্প্ৰুভ হৈছে কুমাৰ ইঞ্জিনিয়াৰিং ডিজেল পাৱাৰ টিলাৰ 888D এতিয়া নিউ ইম্প্ৰুভ গেট আপ আৰু পাৰফৰ্মেঞ্চ লৈ ৰেডি মাৰ্কেটত আকৌ আমাৰ যিটো ৰেছপঞ্চ আমি পাইছিলোঁ ইনিচিয়েলি আমি আশা ৰাখিছোঁ ইয়াতকৈ বেছি ভাল ৰেছপঞ্চ এইবাৰ পাব আৰু ৰেজাল্টটো খুবেই ভাল হ'ব আজি জাষ্ট ফিজিকেল এটা ডেম'নষ্ট্ৰেশ্যন আমাৰ অফিচৰ আগত আমি দি আছোঁ এলং উইথ আমাৰ MD ছাৰ এণ্ড আৱাৰ অল ষ্টাফ এক্সেলটো যিটো আছিলে আগত তাৰে এটা আমি এডিশ্যনেল এটা ছাপোৰ্ট দিছোঁ ইয়াতে এইটো লুক যথেষ্ট হেভি হৈছে বস্তুটো যথেষ্ট ডিউৰেবিলিটি আছে ইয়াৰ
मैं आशा राखी अपना डेफिनेटलि यू ब्रेंड जैसे प्रमोट टाइम टू टाइम आम इम्प्रोवाइज कर मोबिल निजर मोबिल निजा ब्रेंड कुमार ब्रेंडर मोबिल गियारर एक गियार बक्स लिवर इतना हाई लोड एक ऑपरेट असुविधा ना और ये रोटावेटर गियार एटो हाई एटो लो एक लगते आसे ऑपरेट करिबले कोनो असुविधा नहय हर्स पावर 13 हर्स पावर 13 हर्स पावर गाड़ी माइलेज एक घंटा एक लिटार फाइनेंस और फैसिलिटी इजी फाइनेंस फैसिलिटी 85,000 जो कबार ऊर आसे आगबाड़ी आमार पावर ट्रिलर क्रय पार ईएमआई फैसिलिटी 3,388 टका माह दिले तीन बस कारण लो जा पार अक 85,000 पावर ट्रिलर पा जी दाम अटोरिक्सा पा ना जाए आजिकाल लो निजर जीविका पार ये लकडाउन समय मैक्सिमाम मानु घूरी आज निजर क्या उपार्जन चेस्ा करते 85,000 आम जी पावर ट्रिलर दी कस्टमर कारण सबतक भल फार्मार कारण सबतक भल फेसिलिटी आम तरफ आग बढ़ाई मैं आशा राखी जो अपना मैक्सिमाम टू मैक्सिमाम कस्टमरक गई तो कौक और फाइनेंस सुविधार पर आदि करी गाड़ी सार्विसर पर आदि करी होम सार्विस आमार मानु जाबो घरत गई सार्विस करी थे आइबो हेटुरो कोनो असुविधा ना सब धरण फेसिलिटी रे मैं भाव जो ये खूब बेनिफिशियल हम फार्मार्स कारण थैंक यू मैं इमानते चेक कर लगे लाइक और कमेंट्स दी पारे सब्सक्राइब कर कुमार इंजीनियरिंग गुवाहाटी यूट्यूब चैनल थैंक यू।